Hey everyone, welcome to Eduaid. আজি হল 8 তাৰিখ আৰু মই আগৰ কেইদিনৰ নিচিনাকৈ আজিও কিছু ফেক্ট তোমালোকৰ ওচৰলৈ লৈ আনিবলৈ চেষ্টা কৰিছো। আশা কৰিছো এই ফেক্টখিনিৰ পৰা তোমালোকে 8 তাৰিখটো কিছু হলেও মনত ৰাখিবলৈ সক্ষম হ'বা আৰু কিছু কথা তোমালোকে জানিবলৈ পাবা। ঠিক আছে? আৰু এটা কথা wait. আজি মই এই সেশনটোৰ এন্ডত তোমালোকক এটা কোৱেশ্চন সুধিম, এটা প্ৰশ্ন সুধিম আৰু তাৰ এনসাৰটো তোমালোকে কমেন্ট বক্সত দিবা আৰু যিখিনি এনসাৰটো নাজানা তেওঁলোকক মই অহা কাইলৈ অৰ্থাৎ কাইলৈ মই সেই এনসাৰটো সেশনটোত কৈ দিম। ঠিক আছে? সো খুব বেছি দেৰি নকৰাকৈ আমি আৰম্ভ কৰো আজিৰ সেশনটো। আজি আমি প্ৰথম স্লাইডখনলৈকে গতি কৰো। প্ৰথম স্লাইডখনৰ আমাক লৈ যাব আমি আজি 8 জুন 1936 চনলৈকে লৈ গৈছে। 1936 চনত 8 জুনত কি হৈছিলে যে ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং সাৰ্ভিস গট ৰিনেমড এজ অল ইণ্ডিয়া ৰেডিঅ'। ঠিক আছে? এতিয়া মই অল ইণ্ডিয়া ৰেডিঅ'ৰ অলপমান হিষ্ট্ৰীৰ কথা, আমাৰ ৰেডিঅ' ভাৰতবৰ্ষৰ ৰেডিঅ'ৰ হিষ্ট্ৰীটো অকমান কৈ দিওঁ, তোমালোকক কৈ দিবলৈ চেষ্টা কৰো। অলপ সংখ্যাবোৰে খুব কমকে আমি চমুকৈ আমি আলোচনা কৰো যাতে এই বিষয়ে তোমালোকৰ অলপ কিউৰিয়ছিটি বাঢ়ে, নিজেও গৈ অলপমান পঢ়া। ঠিক আছে? এতিয়া 1923 চনত ৰেডিঅ' ক্লাব অফ বম্বে 1923 চনৰ ৰেডিঅ' ক্লাব অফ বম্বে প্ৰথম ব্ৰডকাষ্টিং আৰম্ভ কৰিছিলে ভাৰতবৰ্ষত। একদম সৰ্বপ্ৰথম ৰেডিঅ' ক্লাব অফ বম্বে ব্ৰডকাষ্টিং আৰম্ভ কৰিছিলে। ফলোড বাই ডেট, সেইটোত ফলো কৰি পেলাই কলকাতা ৰেডিঅ' ক্লাব 1923 চনতে কলকাতা ৰেডিঅ' ক্লাবেও তাৰ 5 মাহৰ পিছতে ব্ৰডকাষ্টিং ষ্টাৰ্ট কৰিছিলে। তাৰ পিছত 1930 চনত IBC অৰ্থাৎ ইণ্ডিয়ান ব্ৰডকাষ্টিং কোম্পানী প্ৰতিষ্ঠা কৰা হ'ল। ইণ্ডিয়া ব্ৰডকাষ্টিং কোম্পানীক প্ৰতিষ্ঠা কৰা হ'ল। পিছত এই ইণ্ডিয়ান ব্ৰডকাষ্টিং কোম্পানীটোকে ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং সাৰ্ভিস বুলিও কোৱা হয়। আৰু এই ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং সাৰ্ভিস যোনটো প্ৰতিষ্ঠান আছে সেইটো 1936 চনৰ 8 জুন তাৰিখে অল ইণ্ডিয়া ৰেডিঅ', যাক আমি আকাশবাণী বুলিও জানো, এইয়া আকাশবাণী গুৱাহাটী, আমি যেহেতু গুৱাহাটী আছো গুৱাহাটীৰ কথা কৈছো, এইয়া আকাশবাণী গুৱাহাটী, আকাশবাণী বুলি জানো, সেই অল ইণ্ডিয়া ৰেডিঅ' নামটো 8 জুন 1936 চনত কৰা হৈছিলে। নামটো সলনি কৰি ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং সাৰ্ভিস নামটো সলনি কৰি 1936 চনৰ 8 জুন তাৰিখে অল ইণ্ডিয়া নামটো ৰখা হৈছিলে। আৰু 1957 চনত আকাশবাণী নামটো তাক দিয়া হৈছিলে। অল ইণ্ডিয়া ৰেডিঅ' চলি আছিলে, আকাশবাণীও লগে সমান্তৰালকে তাৰ লগে এতিয়া আমি যি জানিবলৈ পাওঁ। গতিকে এইটো হৈছে সংক্ষেপতে কিছু ৰেডিঅ'ৰ ইতিহাস, অল ইণ্ডিয়া ৰেডিঅ'ৰ ইতিহাস। তোমালোকে যোনে ৰেডিঅ' শুনি ভাল পোৱা, ডু কমেণ্ট in our comment section. So moving to the next slide, আমাৰ next slide কি আছে চাওঁ। নেক্সট স্লাইডখনে আমাক লৈ গৈছে 1948 চনৰ 8 জুন তাৰিখলৈকে। 1948 চনৰ 8 জুন তাৰিখে কি হৈছিলে জানানে? ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ফ্লাইট অফ এয়াৰ ইণ্ডিয়া টুক অফ ফ্ৰম বম্বে টু লণ্ডন। তেতিয়া মুম্বাই নাছিলে, তেতিয়া বম্বে আছিলে। প্ৰথমখন ইণ্টাৰনেশ্যনেল ফ্লাইট গৈছিলে বম্বেৰ পৰা লণ্ডনলৈকে। সেইখনে আছিলে ভাৰতবৰ্ষৰ প্ৰথম ইণ্টাৰনেশ্যনেল ফ্লাইট। ঠিক আছে? প্ৰথমখন আন্তৰ্জাতিক বিমান পৰিবহন সেইটো আছিলে। আৰু সেই ফ্লাইটখনৰ নাম, সেই প্লেনখনৰ নাম কি আছিল জানেনে? VT CQP মালাবাৰ প্ৰিন্সেছ। VT CQP মালাবাৰ প্ৰিন্সেছ আছিলে সেই এৰোপ্লেনখনৰ নাম, সেই ফ্লাইটখনৰ নাম আছিলে VT CQP মালাবাৰ প্ৰিন্সেছ। ঠিক আছে? আৰু এই প্ৰথম কেতিয়া হৈছিলে? 1948 চনৰ 8 জুন তাৰিখে। সো দেখিলানে আমাৰ ইণ্টাৰনেশ্যনেল ফ্লাইট সাৰ্ভিস কেতিয়া আৰম্ভ হৈছিলে, তোমালোকে কিছু কথা জানিব পাৰিলা। মুভিং টু দা নেক্সট স্লাইড, আমি নেক্সট স্লাইডত কি আছে চাওঁ। 8 জুন 1979 June 8, in this particular day Debakanta Barooah appointed as a spokesperson বা Speaker of Assam Legislative Assembly. Debakanta Barooah appointed as a Speaker of Assam Legislative Assembly. So এই ফেক্টটো লোৱাৰ এটা কাৰণ হ'ল কি জানানে? মোৰ অলপমান দেবকান্ত বৰুৱাৰ বিষয়ে তোমালোকক জনাবলৈ মন গৈ আছিলে। আমাৰ অসমৰ ইমান প্ৰসিদ্ধ এজন ব্যক্তি, সেই বিষয়ে কিছু কথা যদি তোমালোকে নাজানা কেনেকে হ'ব। গতিকে মই সেই কথাটোৰ লগত ৰিলেট কৰি পেলাই 8 জুনটো ৰিলেট কৰিবলৈ চেষ্টা কৰিছিলো। আজিৰ দিনটোতে অসম বিধানসভাত তেখেতক কি কৰা হৈছে? স্পিকাৰ হিচাপে তেখেতক 1979 চনৰ 8 জুন তাৰিখে তেখেতক স্পিকাৰ হিচাপে কি কৰা হৈছিল? এপইণ্ট কৰা হৈছিল আজিৰ দিনটোতে 8 জুন তাৰিখে 1979 চনৰ। আৰু মই দেবকান্ত বৰুৱাৰ বিষয়ে কিছু কথা কৈ লওঁ।
এজন কবি আছিল, এজন প্ৰসিদ্ধ কবি আছিল, ৰাজনীতিবিদ আছিল, এজন খুব সুদক্ষ ৰাজনীতিবিদ আছিল, সুদক্ষ পলিটিচিয়ান আছিলে। ঠিক আছে, খুব সুদক্ষ পলিটিচিয়ান আছিলে, খুব সুদক্ষ ৰাজনীতিবিদ আছিলে। দৈনিক অসমীয়া যিখন পেপাৰ, দৈনিক অসমীয়া পেপাৰখনৰ প্ৰতিষ্ঠাপক মুখ্য সম্পাদক আছিল তেখেত প্ৰতিষ্ঠাপক সম্পাদক আছিল। ঠিক আছে, তেখেতৰ একমাত্ৰ কবিতা পুথিখনৰ নাম তোমালোকে সকলোৱে জানা, সাগৰ দেখিছা। একমাত্ৰ কবিতা পুথি তেখেতৰ, পঢ়িবলৈ চেষ্টা কৰিবা, সাগৰ দেখিছা এই কবিতা পুথিখন। অসমৰ শিক্ষামন্ত্ৰী আছিলে, কেবিনেট মিনিষ্টাৰ আছিলে, কেন্দ্ৰীয় মন্ত্ৰী আছিলে, অসমৰ শিক্ষামন্ত্ৰী আছিলে, কেন্দ্ৰীয় মন্ত্ৰী আছিলে। আৰু একেবাৰে যিটো শেষৰ প্ৰশ্ন, মই প্ৰথমতে ছেশ্যনটোৰ আৰম্ভণিতে মই সুধিম বুলি তোমালোকক কৈছিলো, তেখেত ভাৰতৰ এখন ৰাজ্যৰ ৰাজ্যপাল আছিলে। সেই ৰাজ্যখনৰ নাম তোমালোকে কমেণ্ট কৰি মোক জনাবলৈ চেষ্টা কৰা। যিখিনিয়ে নাজানা, মই কাইলৈ এই কথাখিনি, সেই ৰাজ্যখনৰ নাম মই ক'ম, আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে আছিলে সেই কথাও মই কৈ দিম। ঠিক আছে, গতিকে চাইনিং অফ ফৰ টুডে, বাই বাই।